এখন সিনেমা, তুমুল বিতর্ক আৰু এগৰাকী অসম সন্তান। মই ক'ব বিচাৰিছোঁ পাঠানৰ কথা, যিখন ছবি ইতিমধ্যেই বহু বিতৰ্কৰ মাজত সোমাই পৰিছে আৰু সেই বিতৰ্কই পাঠানক এটা অন্য স্তৰলৈ লৈ গৈছে। আৰু মোৰ সৈতে এই মুহূৰ্তত আছে অসম সন্তান দিগন্ত হাজৰিকা, যিগৰাকী দিগন্ত হাজৰিকাৰ কথা এইকেইদিন খুব বেছি চৰ্চাত আছে। আৰু এগৰাকী অসমীয়া সন্তান অসমৰ পৰা গৈ বলিউডত এতিয়া এটা নিজৰ সুকীয়া স্থান দখল কৰিছে। মই আপোনাক স্বাগতম জনাইছোঁ প্ৰথমে। ধন্যবাদ। আৰু বিশেষকৈ অভিনন্দন জ্ঞাপন কৰিছোঁ এইকাৰণে, কাৰণ মহেন্দ্ৰৰ পাছত, সেই সফলতাৰ পাছত বহুকেইটা কাম কৰা হৈছিলে, কিন্তু এইবাৰ এখন এই ধৰণৰ বিগ বাজেটৰ এখন ডাঙৰ ফিল্মত আপোনাক দেখা পাইছে অসমৰ ৰাইজে। অভিনন্দন। ধন্যবাদ। এইটো মই আচলতে বহুত বেছি ফৰ্চুনেট এনেকুৱা এটা প্লেটফৰ্মত কাম কৰিবলৈ পাই আৰু এনেকুৱা ৰিনাউণ্ড এক্টৰ্ছৰ লগত কাম কৰিবলৈ পাই বহুত কথা শিকিছোঁ, গতিকে মই নিজকে খুব ধন্য মানো। আমি যিহেতু পাঠানক লৈ বহু চৰ্চা ইতিমধ্যে চলি আছে, বিতৰ্ক হৈছে, অন্য মুখ্যমন্ত্ৰী প্ৰসংগ আছে, এইবিলাক পাতিম, কিন্তু মই অকণমান পাঠানৰ লগত আপুনি জড়িত হোৱাৰ সেই কথাখিনি অকণমান দৰ্শকসকলে জানিব বিচাৰিব। চাওক, মুভি এখনত যেতিয়া কাষ্টিং হয় সেইটো এটা প্ৰচেছত হয়। কাষ্টিং ডিৰেক্টৰ থাকে, তেওঁলোকে শ্বৰ্টলিষ্ট কৰে এটা কেৰেক্টাৰৰ কাৰণে, কেনেকুৱা তেওঁলোকে এটা কেৰেক্টাৰ স্কেচ এটা বনায়, তাৰপিছত সেইটোৰ ওপৰত বেছ কৰি তেওঁলোকে যিমান ইণ্ডিয়ান এক্টৰ্ছ আছে সকলোকে তেওঁলোকে ইভালুৱেট কৰি সেইটো হিচাপত তেওঁলোকে মানে শ্বৰ্টলিষ্ট কৰি লয়। তাৰপিছত তেওঁলোকৰ অডিশ্যন হয়, অডিশ্যন হোৱাৰ পিছত তেওঁলোকে ফাইনেলি কমাৰ্চিয়েল বস্তুবিলাক পতা হোৱাৰ পিছত ফাইনেল হয়। মোৰো তেনেকৈয়ে হৈছিলে আৰু তেনেকৈয়ে কাম আহিছিলে। আচলতে এখন বহু প্ৰত্যাশিত ছবি, আচলতে শ্বাহৰুখ খানৰ 4 বছৰৰ পাছত ছবি আহিছে, গতিকে সকলোৰে উৎসাহ আছিলে, যথেষ্ট উৎসুকতা আছিলে ছবিখন কি হ'ব। তাৰ মাজতে ছবিখন ৰিলিজ দিয়াৰ পূৰ্বতে এটা বিতৰ্কত সোমাই পৰিলে এটা ৰঙৰ কাৰণে, আপুনি নিশ্চয় জ্ঞাত গোটেই কথাখিনি, এটা ৰং, গেৰুৱা ৰং, আৰু সেই ৰংটোক লৈ যথেষ্ট বিতৰ্ক। আৰু তাৰপিছতে বিভিন্ন সময়ত বিভিন্ন ধৰণে ক'ৰবাত পোষ্টাৰ জ্বলোৱা হ'ল, ক'ৰবাত প্ৰতিমূৰ্তি দাহ কৰা ইত্যাদিও হ'ল, বিভিন্ন ধৰণৰ বিক্ষিপ্ত ঘটনা, আৰু তাৰ মাজতে কিন্তু ছবিখনে যথেষ্ট চৰ্চা লাভ কৰিছে আৰু আজি মুক্তি পাইছে ছবিখনে। আৰু প্ৰথমতেই যথেষ্ট ফলাফল ভাল এই ছবিখনৰ, মুক্তিৰ পূৰ্বেই আচলতে ভাল আৰু এতিয়াতো বহুতেই ভাল, গতিকে এই ছবিখনক লৈ আপোনাৰ সামগ্ৰিক দৃষ্টিভংগী কেনেকুৱা? ছবিখন আচলতে বিতৰ্ক কৰিবলগীয়া মোৰ চিন্তা ধাৰণাৰ পৰা গৈ আছোঁ, তেনেকুৱা একো কথা নাছিলে। কাৰোবাৰ হয়তো পাৰ্চনেলি কিবা কাৰোবাৰ কিবা লাগিব পাৰে, বাট মোৰ মই দেখা পোৱাত বা মই বুজি পোৱাত তেনেকুৱা একো নাছিলে। আৰু এই ছবিখন দেশপ্ৰেমমূলক ছবি হয়, ছবিখন চালে মানুহে বুজি পাব। এনেই মানে কিতাপ এখন বুজি পাবলৈ গোটেই কিতাপখন লুটিয়াই পঢ়িব লাগিবতো, অকল কভাৰটো চাই পেলাই কোনোবাই কৈ দিলেতো নহ'ব। আৰু যিমানে যি নকওক, দল সংগঠনে যিয়ে নকওক, কিন্তু আমাৰ অডিয়েঞ্চে ফাইনেলি ডিচাইড কৰিব যে ছবিখন তেওঁলোকে চাব লাগে নালাগে, তেওঁলোকে ভাল পাব বেয়া পাব, তেওঁলোকে চাই তেওঁলোকে ডিচাইড কৰিব। আল্টিমেটলি অডিয়েঞ্চে নিজৰ পইচা খৰচা কৰি এণ্টাৰটেইনমেণ্টৰ কাৰণে চিনেমা এখন চায়। আৰু ৰঙৰ ক্ষেত্ৰত কথা কওঁ, ৰংটো কাৰো ব্যক্তিগত বস্তু নহয়, ৰংটো কোনেও ক্ৰিয়েট কৰা বস্তু নহয়, এইটো নেচাৰেল এটা বস্তু, নেচাৰে আমাক বেলেগ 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 ৰং দিছে, আমি দেখা পোৱাহে, আদাৰৱাইজটো কি আছে? গতিকে সেইটো কাৰো একো পেটেণ্ট নাই বা কপিৰাইট একো নাই কাৰো, এজ ফাৰ এজ আই ন', গতিকে সেইটো লৈ বিতৰ্ক হোৱাটো। আপুনি যিহেতু নিজে ছবিখনৰ লগত জড়িত আৰু আপোনাৰ এটা অতি, আপোনাৰ যিখিনি কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে, এটা অতি গুৰুত্বপূৰ্ণ চৰিত্ৰ আপুনি তাত আছে, গতিকে চৰিত্ৰটোৰ বিষয়ে যিখিনি ক'ব পাৰি অকণমান জানিব বিচাৰি। চৰিত্ৰটোৰ বিষয়ে বেলেগকৈ ক'ব পৰা নহয়, এখন ডাঙৰ এখন চিনেমা, বহুত কেৰেক্টাৰ্ছ আছে, মোৰো তেনেকুৱা এটা কেৰেক্টাৰ, ছবিখনৰ পইণ্ট অফ ভিউত এটা ইম্পৰ্টেণ্ট কেৰেক্টাৰ আৰু প্ৰাইমেৰী কেৰেক্টাৰ, সেইটোৱে, বাকী দৰ্শকে চালে গমেই পাব। আজি দৰ্শকে, বহু দৰ্শকে চাইছে, ৰিভিউ ব্যক্তিগতভাৱে আহিছে নেকি কাৰোবাৰ পৰা? আহিছে, কোনোবাই কোনোবাৰ ফালৰ পৰা ৰিভিউ আহিছে, ভালেই পাইছে। এজনেতো আৱেগিক হৈ কৈ দিছে যে মানে ইমান ডাঙৰ চিনেমা এখনত মানে মই কাম কৰিবলৈ পাইছোঁ, মোৰ যদি মুখখন ওলালহেঁতেন মানে বহুত ভাল, মানে তথাপিও সুখী হ'লহেঁতেন, তেনেকুৱা ধৰণৰ মানুহৰ কিছুমানে ক'ব অলপ সময়ৰ কাৰণে, মানুহৰ মিক্স ৰিয়েকশ্যন, আপুনি মই ছেইম নহয়, চবৰে বেলেগ বেলেগ ৰিয়েকশ্যনছ থাকিব। ইয়াৰ যিখন পূৰ্বৰ আপুনি ছবিত কৰিছিলে, এখন বিগ বাজেটৰ ছবি আছিল মহেন্দ্ৰৰ, এইখন সকলোৱে চাইছোঁ, সকলোৱে জানে ছবিখনৰ কথা, আৰু তেতিয়াই যথেষ্ট লোকে সেই সময়ত আপোনাৰ বলিউড গমনক লৈ যথেষ্ট চৰ্চা হৈছিল আৰু তাৰপিছত এইখন চিনেমা, গতিকে সেই সময়ত ঋতিক ৰোশনৰ লগত কাম কৰিছিল আৰু এইবাৰ
বলিউডৰ বাদশ্বাহৰ লগত কাম কৰিছে, শ্বাহৰুখ খানৰ লগত, লগত জন এব্ৰাহাম বা দীপিকা পাডুকোনটো আছেই। গতিকে অনুভৱৰ কথা নতুনকৈ নুসুধো, কিন্তু কিছু অভিজ্ঞতাৰ কথা সুধিম। অভিজ্ঞতা মানে কিছুমান চব মানুহৰ ইণ্ডিভিজুৱেলি বেলেগ বেলেগ হয়, গতিকে চবৰে তাত বেলেগ বেলেগ ধৰণৰ কোৱালিটিজ থাকে। শ্বাহৰুখ খানৰ এটা কোৱালিটি কিং খান বুলি কয় বা তেওঁক চবেই মানে, কিয়? কাৰণ তেওঁৰ যোনটো নেচাৰ হয় বা তেওঁৰ যোনটো তেওঁ মানুহক যেনেকৈ আদৰ সাদৰ মৰম চেনেহ কৰে, সেই বস্তুটো হয়তো বেলেগৰ তাত কম আছে। গতিকে তেওঁৰ তাত সেইটো এক্সট্ৰিমলি বেছি, তেওঁৰ মানুহক বহুত মৰম কৰে, কাইণ্ড হাৰ্টেড হয় তেওঁ বহুত, মানে মই পোৱাখিনি কৈ আছোঁ। গতিকে তেওঁৰ সেইটো হিচাপত সকলোৱে তেওঁক কিন্তু ভাল পায় আৰু সেইকাৰণে তেওঁ ৱৰ্ল্ড ৱাইড ইমান ফেন ফলোয়িং আছে। যেতিয়া ছবিখন আপোনালোকে কৰিলে, যথেষ্ট আশা থাকে প্ৰডিউচাৰৰ পৰা আৰম্ভ কৰি প্ৰত্যেকটো জড়িত হৈ থকা তাত শিল্পী, কলাকুশলী বা যিমানখিনি তাত কাম কৰি থকা মানুহ আছে চিনেমাখনৰ লগত জড়িত, তাৰ পাছত মুক্তিৰ পূৰ্বতে যেতিয়া এই ছবিখনৰ বিভিন্ন ধৰণৰ বিতৰ্কত সোমাই পৰিলে, তাৰপিছত পোষ্টাৰ জ্বলোৱা ইত্যাদি বিভিন্ন ধৰণৰ কথা কোৱা হ'ল, তেতিয়া ক'ৰবাত অকণমান শংকাবোধ হৈছিল নেকি? কাৰণ আপুনি নিজেই মুম্বাইত আছিলে, আজি আহিছে আপুনি, গুৱাহাটীৰ খবৰবিলাকো চাগে আপুনি পাইছিলে। মই বৰ বেছি শংকা নলওঁ, কাৰণ মই কি হয়, মোৰ কাম আছিলে কি, এক্টিং কৰা, মই কৰি দিলোঁ, মোৰ হৈ গ'ল, হয় নে নহয়? এতিয়া ছবিখন মই ক'লোৱে নহয়, অডিয়েঞ্চে ডিচাইড কৰিব ছবিখন চলিব নচলিব কি হ'ব। কাৰণ ৰাখোঁ বুলি ক'লে চিনেমা এখন এনেকৈ কোনেও ৰাখি দিব নোৱাৰেতো, কাৰণ ল' এণ্ড অৰ্ডাৰ বুলি বস্তু এটা আছে আৰু সেইটো আমাৰ চৰকাৰে এছিয়'ৰ কৰিছে। গতিকে তাৰপিছত এনেকৈ কোনোবাই ৰাখি দিওঁ বুলি ক'লে ৰাখিব নোৱাৰে, গতিকে মই বৰ এটা ইমান ৱাৰিড নহয় এইবিলাক লৈ। এখন বলিউডৰ চিনেমা, ইয়াৰ পূৰ্বে যদিও কাশ্মীৰ ফাইলছক লৈ মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছিল, তাৰ আগে বা পাছে, আগত বা পিছত কোনো বলিউডৰ চিনেমাক লৈ মন্তব্য কৰা হয়তো মানুহৰ মনত নপৰিব, গতিকে তাৰ পাছত পাঠানখনক লৈ মুখ্যমন্ত্ৰীয়ে নিজেই মন্তব্য কৰিছিল, সংবাদমেলত প্ৰশ্ন কৰিছিল মুখ্যমন্ত্ৰীলৈ। গতিকে এই বিষয়টোত এখন চিনেমাক লৈ চৰকাৰ এখন জড়িত হৈ পৰাটো বা লয়ণ্ডাৰ চিটুৱেশ্যনটো চোৱা, এই বিষয়খিনি কি ধৰণে বিশ্লেষণ কৰিব বিচাৰে? তেখেতে এটা বস্তু ভাল কৰিছে, তেওঁ শ্বাহৰুখ খানে তেখেতক ফোন কৰিছিল, তো তেখেতে কৈছে যে আমি ছবিখনৰ স্ক্ৰিনিঙৰ ক্ষেত্ৰত যাতে কোনো অসুবিধা নহয় তাৰ কাৰণে আমি ল' এণ্ড অৰ্ডাৰ মেইনটেইন কৰিবলৈ আমি নিৰ্দেশ দিছোঁ। গতিকে সেইটোৱে লাগে আমাক, আমাক সকলোকে সেইটোৱে লাগে। গাঁৱত কেনেকুৱা উৎসাহ আপোনাৰ নিজৰ গাঁওখনত? মই একচুৱেলি ইমান গমেই পোৱা নাই, মই আজি মুম্বাইৰ পৰা আহি পাইছোঁ মৰ্ণিং, দুদিন ভালকৈ শুব পৰা নাই, টোপনি ঘটি, স্ক্ৰিনিং আছিলে, আফটাৰ পাৰ্টি কিবা কিবি আছিলে, তাৰপিছত আজি আহি পাই শুম বুলি ভাবিছিলোঁ কিন্তু শুবলৈ এতিয়ালৈকে পোৱাই নাই, বেক টু বেক আপোনালোকৰ লগতেই কথা হৈ আছে। গতিকে দৰ্শকৰ পৰা চাগে ফোনত যথেষ্ট শুভেচ্ছা আহিছে আৰু কৈছে আহিছে আহিছে, ফেমিলি ফ্ৰেণ্ডছ সকলোৱে সুখী হ'বই, অবভিয়াছলি কিবা এটাতো কৰিছোঁ। আপুনি এই ছবিখনৰ কিমানমান বছৰ আগৰ পৰা চলি আছিলে কাম কাজ? আমাৰ শ্বুটেই হৈছে দুবছৰমান, আচলতে কি হৈছে, ক'ভিডৰ কাৰণে আমি ফুল ফ্লেজেড কৰিব পৰা নাই, ব্ৰেক লৈ লৈ তেনেকৈ কৰিবলগীয়া হৈছে, কিছুমান লোকেশ্যনৰ পাৰ্মিশ্যন পোৱা নাই, যেনেকৈ এব্ৰড কিছুমান শ্বুট আছিলে সেইবিলাক কৰিব পৰা নাই, তেনেকৈ তেনেকৈ এৰাউণ্ড 2 ইয়াৰ্চমান লাগিলে ছবিখন খতম কৰিবলৈ। শ্বাহৰুখ খানৰ বহু চিনেমা আগতে দৰ্শকসকলে চাইছে আৰু শ্বাহৰুখ খানৰ যিখিনি ফেন সেইখিনিতো যিকোনো চিনেমাই চাব, গতিকে তাৰ বাহিৰৰ এগৰাকী দৰ্শক, কাৰণ চৰ্চা হোৱাৰ লগে লগে সকলোৱে যদিও পাঠানৰ কথা শুনাও নাছিলে, এতিয়া শুনিছে যে পাঠানখননো কি, চাব যাম, গতিকে এই ধৰণৰ উৎসুকতা আমি দৰ্শকৰ মাজত দেখিছোঁ। আমি যেতিয়া দৰ্শকৰ মাজত গৈছিলোঁ, বিভিন্ন প্ৰশ্ন কৰিছিলোঁ তেওঁলোকক পাঠান সম্বন্ধে, গতিকে তেওঁলোকে ছবিখনত কি আছে কি নাই কোনেও হয়তো নোচোৱাসকলে নাজানিব কিন্তু চাব। গতিকে এগৰাকী সেই ছবিখনৰ অভিনেতা হিচাপে এই ছবিখনত কিবা এটা অন্য সোৱাদ পোৱাৰ এটা সম্ভাৱনা এটা আছে? অন্য সোৱাদ বুলি নহয় আৰু, এইখনটো চিনেমাই হয়, দেশপ্ৰেমমূলক চিনেমা হ'ব, একশ্যন থাকিব, একেধৰণৰ চিনেমা, কিন্তু কি হয়, যিমান দিন বাগৰি গৈ আছে আমাৰ টেকন'লজিৰ কাৰণে হওক বা মানুহৰ ক্ৰিয়েটিভিটিৰ কাৰণে হওক, আমি যিবিলাক প্ৰডাকশ্যন কৰোঁ তাৰ কোৱালিটি বাঢ়ি বাঢ়ি গৈ আছে। মানে আগৰ গান এটা শুনিব আৰু আজিৰ গান এটা শুনিব, চাউণ্ড কোৱালিটি বহুত ডিফাৰেঞ্চ থাকে। সেই বস্তুটো কি হয়, টেকন'লজি বা মানুহৰ চিন্তাধাৰাৰ কাৰণে এই বস্তুটো আগবাঢ়ি গৈ আছে, গতিকে সেই ডিফাৰেঞ্চটো পাব যে টেকন'লজিকেলি চিনেমাখনে বহুত এডভান্সড হয়। কেতিয়াবা এটা চৰ্চা হয় যে এই যিবিলাক বিতৰ্ক হয়, বিতৰ্কবিলাকক এটা পাব্লিচিটি ষ্টাণ্ট বুলিও মানুহে ধৰে, যে আপুনি হয়তো বস্তুটো জানে যে বিভিন্নজনে
কিছুমানৰ বিতৰ্ক হৈ যায় আৰু কিছুমানে কৰোৱাই বিতৰ্ক। গতিকে বিতৰ্কই এখন ছবিক ভাললৈ বেছি ঠেলে নে বেয়ালৈ ঠেলে এই বিষয়টোক লৈ অকণমান? বিতৰ্ক বস্তুটোৱে হৈছে কি, তৰ্ক বেলেগ বস্তু হা আৰু বিতৰ্কটো বেলেগ বস্তু। এই বিতৰ্কটো মই নাভাবোঁ পজিটিভ বস্তু বুলি। যিকোনো এটা মানুহৰ জীৱনত, মোৰ জীৱনত যদি কিবা এটা বিতৰ্ক হৈ থাকে মই শান্তিত নাথাকিম। এই মানুহ শান্তিত থকাটোহে দৰকাৰী। আজিৰ ডেটত মই কাম কৰি আছোঁ, যি কৰি নাথাকোঁ, আল্টিমেটলি এণ্ড অফ দ্য ডে কি লাগে মোক, শান্তিছে থাকিব পাৰিব লাগে। গতিকে মই নাভাবোঁ বিতৰ্ক কৰি কাৰোবাৰ কিবা সুখ শান্তি পাব। এই টেম্পৰেৰী কিবা এটাৰ কাৰণে এনেই, আই ডোণ্ট থিংক, মোৰতো নালাগে, মই এইবিলাক ভালো নাপাওঁ, মই নিবিচাৰোঁ। আপোনালোকে এতিয়া মোক টানি মুনি বিচাৰিব, মানে সোমাব বিচাৰিলেও মই একদম পাৰ্ট নলওঁ এইবিলাকত। বিতৰ্ক কৰিবলগীয়া কোনো কথাই নাছিল চিনেমাখন? একেবাৰে নাই, একেবাৰে নাই, ডেফিনেটলি নাই। আকৌ এবাৰ সেইখন আহ্বান জনাওক চিনেমাখন গৰাকী নিজে অভিনেতা হিচাপে দৰ্শকসকলক মই ধন্যবাদ জনাইছোঁ। আপোনালোকে ইমানখিনি মৰম চেনেহ দিছে, ছবিখন চাইছে। অসমততো এতিয়া টিকেট পাবলৈ নোৱাৰি আছে, মই মোৰ ফেমিলি মানুহৰ কাৰণে টিকেট চাইছিলোঁ, নাই পোৱা। গতিকে খুব ভাল লাগিছে। আৰু এটা অনুৰোধ আপোনালোকক জনাওঁ, আমাৰ অসমীয়া ছবি দুখন আহি আছে এতিয়া, এখন অনুৰ আৰু এখন ডক্টৰ বেজবৰুৱাটো। গতিকে পাঠানক যেনেকৈ মৰম চেনেহ দিছে, আপোনালোকে সেইকেইখনকো দিব, কাৰণ আপোনালোকেই ৰায় দিয়া মানুহ আপোনালোকে। গতিকে অডিয়েঞ্চৰ ওপৰতে সকলো এৰি দিয়া হয়। আকৌ এবাৰ ধন্যবাদ জনালোঁ। আকৌ বলিউডত কাম চলি আছে এতিয়া পাঠানৰ পাছত? মই অলপ মনে মনে কাম কৰোঁ এতিয়া, কোৱাটো মই একো নাই, কামটো চলি থাকিব। যিহেতু অতদিন ধৰি মানুহে গম পোৱা নাছিল, কিন্তু হঠাৎ এইকেইদিনত কেইখনমান ফটোক লৈ চৰ্চা হোৱাৰ পিছত আচলতে খবৰটো আহিছে যে দিগন্ত হাজৰিকা এটা গুৰুত্বপূৰ্ণ চৰিত্ৰত অভিনয় কৰিছে। তাকে আৰু, এনেকৈ কাম কৰি গৈ থাকিম, গম পাই গৈ থাকিব আৰু। শুভেচ্ছা থাকিল আপোনালৈ, আৰু ভাল ভাল কাম কৰি যাওক, অসমৰ নাম উজ্বলাওক। ধন্যবাদ, নাম উজ্বলা বুলি নকওঁ আৰু, কাম কৰি গৈ থাকিম। ধন্যবাদ জনাইছোঁ। এয়া আছিলে দিগন্ত হাজৰিকা, আৰু পাঠানত এটা অতি গুৰুত্বপূৰ্ণ চৰিত্ৰত তেখেতে অংশগ্ৰহণ কৰিছে, আৰু তেখেতে ক'লে পাঠান ছবিখনক লৈ চলি থকা শেহতীয়া বিতৰ্ক সন্দৰ্ভত এই ছবিখনক লৈ বিতৰ্ক কৰিবলগীয়া আছিল নে নাছিল সেই সম্বন্ধে মন্তব্য কৰিলে। মুখ্যমন্ত্ৰী চৰকাৰক লৈও তেখেতৰ মন্তব্য আছিল, আৰু অনুৰোধ জনাইছে বা আহ্বান জনাইছে ছবিখন চাওক, যদিও এতিয়া সকলো টিকট প্ৰায় 2-3 দিনৰ ছ'ল্ড আউট, তথাপিও ছবিখনত এটা নতুন সোৱাদ পাব, লগ পাব অসমৰ এগৰাকী অভিনেতা, বলিউডত ইতিমধ্যে খোপনি পুতিবলৈ সক্ষম হোৱা দিগন্ত হাজৰিকাক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।